যদি আপুনি পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক কৰিছে তেনেহলে ভিডিঅটো আপোনাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব পাৰে আৰু যদি আপুনি এতিয়ালৈকে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক কৰা নাই তথাপিও আপুনি এইটো ভিডিঅ চাব পিছলে আপোনাৰ কামত আহিব পাৰে বৰ্তমান সময়ত পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক কৰাটো বাধ্যতামূলক প্ৰায় সকলো লোকে পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক কৰি লৈছে কিন্তু ইয়াৰ ভিতৰত বহুতো লোকৰ পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক হোৱা নাই তেওঁলোকৰ ৰিকুৱেষ্ট ৰিজেক্ট কৰা হ'ল তো হেল্ল' এণ্ড ৱেলকাম গাইজ মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেটো অনলাইন ইউটিউব চেনেল ফ্ৰেণ্ড আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাই দিম যে আপোনাৰ পান কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক হৈছে নে হোৱা নাই মানে আপোনাৰ ৰিকুৱেষ্টটো একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল সেইটো আপুনি কেনেদৰে চেক কৰিব পাৰিব আপোনাৰ মোবাইলতে তো বলক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতলৈ অহা টিলিংগাটো এবাৰ বচাই দিব তো আপুনি যদি চেক কৰিব বিচাৰে যে আপোনাৰ পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক হৈছে নে হোৱা নাই তেনেহ'লে আপুনি আপোনাৰ মোবাইলত থকা যিকোনো এটা ইণ্টাৰনেট ব্ৰাউজাৰ অ'পেন কৰিব আৰু ইয়াৰ চাৰ্চ বাৰত টাইপ কৰিব EFILING আৰু চাৰ্চ কৰি দিব চাৰ্চ কৰি দিয়াৰ পিছত একেবাৰে ওপৰত যিটো ৰিজাল্ট ওলাই আহিব ইনকাম টেক্স আপুনি এইটো লিংকত ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু এনেদৰে এটা পপ আপ নটিফিকেশ্যন ওলাই আহিব আপুনি ইয়াত ক্লিক কৰি এই পপ আপ নটিফিকেশ্যনটো বন্ধ কৰি দিব আৰু ইয়াৰ পিছত আপুনি পেজটো অলপ স্ক্ৰল ডাউন কৰিব আৰু লেফ্ট ছাইডত ইয়াত 4 নম্বৰত দেখিবলৈ পাব লিংক আধাৰ আপুনি লিংক আধাৰত ক্লিক কৰি ল'ব और लिंक आधारत क्लिक कर दियार पिছত চাওক ইয়াত দিয়া আছে ক্লিক হেয়াৰ টু ভিউ দ্য ষ্টেটাস ইফ ইউ হ্যাভ অলৰেডি সাবমিটেড লিংক আধাৰ ৰিকুৱেষ্ট আপুনি ক্লিক হেয়াৰত ক্লিক কৰি দিব আৰু ইয়াৰ পিছত আপুনি এনেদৰে এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু ইয়াত আপুনি আপোনাৰ পেন কাৰ্ড নম্বৰ আৰু আধাৰ কাৰ্ড নম্বৰ এণ্টাৰ কৰি আপুনি চেক কৰিব পাৰিব যে আপোনাৰ ৰিকুৱেষ্টটো একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল তো মই ইয়াত মোৰ পেন কাৰ্ড নম্বৰ আৰু আধাৰ কাৰ্ড নম্বৰ এণ্টাৰ কৰি মই আপোনাক দেখুৱাই আছোঁ আপুনি আপোনাৰ পেন কাৰ্ড নম্বৰ আৰু আধাৰ কাৰ্ড নম্বৰ এণ্টাৰ কৰি লোৱাৰ পিছত আপুনি ভিউ লিংক আধাৰ ষ্টেটাছত ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে আপোনাৰ সন্মুখত ৰিজাল্টটো ওলাই আহিব যদি আপোনাৰ এপ্লিকেশ্যনখন ৰিজেক্ট কৰি দিয়া হয় তেনেহ'লে আপুনি এনেদৰে দেখিবলৈ পাব যে অথেণ্টিকেশ্যন ফেইল ফ্লয়িং কুড নট বি দ্য ৰিজন ইয়াত ৰিজন কেইটা দিয়া থাকিব চ' আপুনি ইয়াত চেক কৰিব পাৰিব যদি আপোনাৰ এনেদৰে ফেইল্ড আহে তেনেহ'লে আপুনি আকৌ লিংকৰ কাৰণে ৰিকুৱেষ্ট কৰিল আৰু যদি আপোনাৰ পেন কাৰ্ড আধাৰ কাৰ্ডৰ সৈতে লিংক হৈ যায় মানে আপোনাৰ ৰিকুৱেষ্টটো একচেপ্ট হয় তেনেহ'লে আপুনি এনেদৰে ৰিজাল্টটো দেখিবলৈ পাব যে ইয়ৰ পেন ইজ লিংক টু আধাৰ নম্বৰ আৰু এনেদৰে আধাৰ নম্বৰটো দিয়া থাকিব তো আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনি আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়াও পেন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডৰ লিংক কৰা নাই তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত আন এটা ভিডিঅ'ৰ লিংক দিয়া আছে সেইটো ভিডিঅ' চাই আপুনি লিংক কৰাই ল'ব